নমস্কাৰ বন্ধু বান্ধৱীসকল হেণ্ডলুম এণ্ড টেক্সটাইল ডিপাৰ্টমেণ্ট অসমৰ ফালৰ পৰা আজি এশটা গ্ৰেড ফ'ৰ পদৰ বিজ্ঞাপন জাৰি কৰিছিল আজি কিছুদিনৰ আগতে যোৱাকালি সেই পদসমূহৰ এডমিট কাৰ্ড ডাউনলোডৰ লিংক এক্টিভেট কৰি দিছিলে আৰু বহুতো বন্ধু বান্ধৱীয়ে এডমিট কাৰ্ড ডাউনলোডো কৰিছিল আৰু এক্সামৰ ডেট তেওঁলোকে ঘোষণা কৰিছিল অহা বিছ ফেব্ৰুৱাৰী তাৰিখে ঠিক আছে তো চাওক তাৰ কিছু সময় পাছতে এডমিট কাৰ্ড ডাউনলোডৰ লিংকটো তেওঁলোকে ডিএেক্টিভেট কৰি ৰাখিলে বা অফিচিয়েল ৱেবছাইটৰ পৰা এডমিট কাৰ্ড ডাউনলোড কৰাৰ লিংকটো তেওঁলোকে নাইকিয়া কৰিলে আৰু পৰীক্ষা তেওঁলোকে কেঞ্চেল কৰিলে যিটো বিছ ফেব্ৰুৱাৰীত হ'ব লগা আছিল তো কিয় পৰীক্ষাটো কেঞ্চেল কৰিলে বা এডমিট কাৰ্ড ডাউনলোডৰ লিংকটো কিয় ডিএক্টিভেট কৰি ৰাখিছে তেওঁলোকে তো সকলোখিনি এই ভিডিঅ'টোত আলোচনা কৰিম আহক ভিডিঅ'টো আৰম্ভ কৰিছোঁ ত' চাওক এইখন হৈছে আজি প্ৰকাশিত অসমীয়া প্ৰতিদিন বাতৰি কাকতখনৰ এটি পৃষ্ঠা ত' ইয়াত উল্লেখ কৰিছে যে চাওক হস্ততাঁত আৰু বস্ত্ৰশিল্প সঞ্চালকালয়ে অহা বিছ ফেব্ৰুৱাৰীত ৰাজ্যজুৰি এশটা চতুৰ্থ পদৰ পৰীক্ষা অনুষ্ঠিত কৰাৰ দিন ধাৰ্য কৰিছিল যদিও সেয়া শেষ মুহূৰ্তত বাতিল হৈছে আৰু শনিবাৰৰ স্কুল কলেজ খোলা দিনতে পৰীক্ষা পতাক লৈ একাংশ বিদ্যালয়ে তীব্ৰ বিৰোধিতা কৰে ঠিক আছে যাৰ বাবে সঞ্চালকালয়ে বিছ ফেব্ৰুৱাৰীত পৰীক্ষা বাতিল কৰি আঠাইছ ফেব্ৰুৱাৰীত অনুষ্ঠিত কৰিবলৈ সিদ্ধান্ত লোৱা হৈছে বুলি জনা গৈছে তো চাওক যিহেতু বিছ ফেব্ৰুৱাৰীত হেণ্ডলুম টেক্সটাইল ডিপাৰ্টমেণ্টৰ পৰীক্ষা হোৱাৰ কথা আছিলে আৰু সেই বিছ ফেব্ৰুৱাৰী তাৰিখ শনিবাৰ পৰে আৰু সেই শনিবাৰে যিহেতু স্কুল কলেজবোৰ খোলা থাকে সেইবাবে একাংশ বিদ্যালয়ে তীৱ বিৰোধিতা কৰিছিলে এই বিছ ফেব্ৰুৱাৰীত পৰীক্ষা নাপাতিবলৈ যাৰ বাবে সঞ্চালকালয়ে বিছ ফেব্ৰুৱাৰীত পৰীক্ষা বাতিল কৰি আঠাইছ ফেব্ৰুৱাৰীত অনুষ্ঠিত হ'ব বুলি এটা সিদ্ধান্ত লৈছে আৰু অতি সোনকালে ইয়াৰ অফিচিয়েল ন'টিচ ন'টিফিকেশ্যন আহিব অফিচিয়েল ৱেবছাইটত আৰু যিহেতু আঠাইছ ফেব্ৰুৱাৰীত পৰীক্ষা অনুষ্ঠিত হ'বই তাৰ চাৰি পাঁচদিন আগতেই পুনৰ এডমিট কাৰ্ড ডাউনলোড কৰাৰ লিংক এক্টিভেট কৰিব তেওঁলোকে পুনৰ এডমিট কাৰ্ড ইছ্যু কৰিব আৰু যিখিনি বন্ধু বান্ধৱীয়ে অলৰেডি এডমিট কাৰ্ড ডাউনলোড কৰিলে তেওঁলোকে হয়তো পুনৰ এডমিট কাৰ্ড ডাউনলোড কৰিব লাগিব পাৰে ত' অফিচিয়েল ন'টিফিকেশ্যন অহালৈকে আপোনালোকে অকণমান বাট চাব লাগিব ত' যেতিয়াই ন'টিফিকেশ্যন আহিব আপোনালোকক মই ভিডিঅ' প্ৰভাইড কৰিম তো চেনেলটোৰ লগত জড়িত হৈ থাকিব আৰু যিহেতু পৰীক্ষা হ'ব বুলি আপোনালোকে গমেই পালে তো এতিয়াৰ পৰা প্ৰিপেৰেশ্যন আৰম্ভ কৰক ভালদৰে পঢ়ক ঠিক আছে ত' এইখিনি আছিল আপোনালোকক জনাবলগীয়া তো আশা কৰিছোঁ এই ভিডিঅ'টো ভাল পাইছে যদি ভাল পাইছে লাইক কৰিব যিমান পাৰে শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি বেলাইকণটো প্ৰেছ কৰিবলৈ একেবাৰে নাপাহৰিব তো পুনৰ এবাৰ লগ পাম নতুন এটা ভিডিঅ'ত আজিলৈ ইমানেই ধন্যবাদ